নমস্কাৰ, মই মৃগাংক মোহন দত্ত, স্বাগতম জনাইছোঁ আপোনাক প্ৰাইম নৰ্থ ইষ্টৰ বিশেষ অনুষ্ঠান সপ্তাহটো কপালৰ দিশলৈ। প্ৰিয় দৰ্শক, পূৰ্ব সপ্তাহৰ দৰে এই সপ্তাহতো আমি আপোনালোকলৈ আগবঢ়াবলৈ চেষ্টা কৰিছোঁ আমাৰ বিশেষ অনুষ্ঠান সপ্তাহটো কপালৰ দিশলৈ। আৰু এই বিশেষ অনুষ্ঠানৰ জৰিয়তে আপোনালোকে জানিব পাৰিব এই সপ্তাহৰ আপোনাৰ ৰাশিফল, আৰু এই ক্ষেত্ৰত আমাক সহযোগ আগবঢ়াব ৰত্ন কুবেৰ কিৰণে। মই পোনপ্ৰথমে প্ৰাইম নৰ্থ ইষ্টৰ সকলো দৰ্শকবৃন্দলৈ মোৰ আন্তৰিক শুভেচ্ছা থাকিল। আকৌ লগ পালোঁ, আৰু প্ৰতি সপ্তাহতে এনেদৰে আপোনালোকৰ লগত লগ কৰিয়ে থাকিম মই। এতিয়া আহক আমি অহা সপ্তাহটো আপোনালোকৰ সকলোৰে কেনেদৰে পাৰ হ'ব তাকে হয়। এইটো সপ্তাহত 16 আৰু 17 তাৰিখ, মানে 16 জুলাই 17 জুলাইত কিন্তু শুভকৰ্ম নাই, আৰু 18 জুলাই 18 জুলাইত আছে গ্ৰহ পূজা, ক্ৰয় বিক্ৰয় আদি শুভকৰ্ম আছে। জলাহৰম্ভ, ৰত্নাদি ধাৰণ, নামকৰণ, জাতকৰ্ম, নৌকা যাত্ৰা আদি যোগ দেখা যায়। ঠিক তেনেকুৱা 19 জুলাই শুক্ৰবাৰ শুভকৰ্মৰ ক্ষেত্ৰত ৰত্নাদি ধাৰণ, জাতকৰ্ম, নামকৰণ, নাট্যাৰম্ভ, গ্ৰহ পূজা, শান্তি অস্তন, ধান কটা আদি দেখা যায়। 20 জুলাই শুভকৰ্মৰ ক্ষেত্ৰত গৰ্ভাধান, দীক্ষা আদি দেখুৱাই আছে। 21 জুলাই ৰত্নাদি ধাৰণ, নামকৰণ, জাতকৰ্ম, জলাশয় প্ৰতিষ্ঠা, গছ ৰোৱা, গ্ৰহ পূজা, আৰোগ্য স্থান, শান্তি অস্তন, ঔষধকৰণ, ঔষধ সেৱন আদি দেখুৱাই আছে। ঠিক তেনেকুৱা 22 জুলাই শুভকৰ্মৰ ক্ষেত্ৰত জাতকৰ্ম, নামকৰণ, ৰত্নাদি ধাৰণ আদি দেখুৱাই আছে। হয় কিৰণ ডাঙৰীয়া, এই সপ্তাহৰ ৰাশিফল হিচাপে মেষৰ পৰা কন্যা ৰাশিলৈ প্ৰথম পৰ্যায়ত 6টা ৰাশিফলৰ সম্পৰ্কে ৰাইজৰভাৱে আপুনি কি ক'ব, যিহেতু আমাৰ দৰ্শকসকল খুব আগ্ৰহে বাট চাই আছে ৰাশিফলটো জানিবৰ বাবে। গতিকে প্ৰত্যেকৰ ৰাশিটো জানো আহক, 6টা ৰাশি পোনপ্ৰথমে আমি 6টা ৰাশি বিশেষ কথাখিনি আমি ক'ব বিচাৰিছোঁ। কিৰণ ডাঙৰীয়া, মই আপোনাক পুনৰ কৈছোঁ, 6টা ৰাশি মেষৰ পৰা কন্যা ৰাশিলৈ আপুনি আমাক জানি দিয়ক। হয়, এইটো সপ্তাহৰ ৰাশিফল সম্পৰ্কে মই কওঁ। তেৰৰ কাৰ্ড মতে মই প্ৰথমতে মেষ ৰাশিৰ ফলাফল কওঁ। এখন কাৰ্ড লৈছোঁ দ্য হেংমেন, আনখন কাৰ্ড নাইট অফ ৱাৰ্ডছ। এই দুখন কাৰ্ড মতে এইটো সপ্তাহত যান বাহন লাভৰ যুগ আছে, ৰাজকীয় সন্মান প্ৰাপ্তিৰ যুগ দেখা যায়, আপুনি আনক সহায় সহানুভূতি কৰিব পাৰিব। আৰু এই সপ্তাহটোৰ বুধবাৰ দিনা আপুনি অৱশ্যে যান বাহনৰ পৰা অলপ সাৱধানে থাকিব, সৰু সুৰা দুৰ্ঘটনাৰ যুগ দেখা যায়। পাৰিলে বুধবাৰ দিনা পোৱা ভাগতে সৰু সৰু ল'ৰা ছোৱালীক মিঠাই খাব দিব, কিছু শুভ হ'ব। পিতৃ মাতৃৰ স্বাস্থ্যক লৈ সপ্তাহটোত আপুনি চিন্তিত হ'ব, আৰু এই সপ্তাহটোত আপুনি দেৱী ত্ৰিপুৰেশ্বৰীৰ আৰাধনা কৰক, ত্ৰিপুৰেশ্বৰী দেৱীৰ নাম স্মৰণ কৰক, বুধৰ দেৱী। পাৰিলে এটা সোণৰ আঙুঠি কলিষ্টাত পিন্ধিব। সপ্তাহটোৰ শুভ কালাৰ হ'ব বাটল গ্ৰীণ, শুভ নাম্বাৰ হ'ব 7। এতিয়া আহিছোঁ বৃষ ৰাখিব তৰাছ, এখন টেৰট কাৰ্ড চ'ৰ্চ, আনখন কাৰ্ড ৱাৰ্ডছ। এই দুখন কাৰ্ড মতে শত্ৰুৰ বৃদ্ধি ঘটিব সপ্তাহটোত। শত্ৰুৱে আপোনাক আমনি কৰিব পাৰে, আত্মীয় বিৰোধ হ'ব, অগ্নিভয়, ৰক্তপীড়া আৰু মানহানিৰ যুগ দেখা যায়। গতিকে বৃষ ৰাশিৰ জাতক জাতিকাসকলে এই সপ্তাহটো অকণমান সাৱধানে থাকিব। অৱশ্যে সপ্তাহটোৰ শেষ ভাগত ধনবৃদ্ধিৰ যুগ দেখা যায়, টকা পইচা হাতলৈ আহিব, ব্যৱসায় বাণিজ্যৰ সম্প্ৰসাৰণ হ'ব পাৰে। বিদ্যাৰ্থীসকলে অৱশ্যে কিছু অশুভ ফল পাব, মানসিক চিন্তা বৃদ্ধি পাব। আৰু সপ্তাহটোত যদি আপুনি বিদ্যালয়ত আছে তেতিয়া সোঁহাতত ৰঙা সূতাৰ এটা বেলৰ শিপা বান্ধি লওক, ভাল ফল পাব। শিৱ মন্দিৰ দৰ্শন কৰক, আৰু এই সপ্তাহটোত আপুনি ওম নমঃ শিৱায়ক ৰুদ্ৰাক্ষৰ মালাডালত 108 বাৰমান মাতিব, সদায় পোৱা ভাগত মাতক। পাৰিলে বগা কালাৰটো বেছিকৈ ইউজ কৰক, শুভ নম্বৰ হ'ব 4। এতিয়া আহিছোঁ মিথুন ৰাশিলৈ, জেমিনি।
কিং অফ সোর্স এন্ড পেজ অফ পেন্টাকলস এই দুখন টেরট কার্ড মই লৈছো জেমিনি সকলৰ সপ্তাহটো ভাল বেয়াৰ মাজেৰে যাব অৱশ্যে অপবাদ বিবাদ ভয় ধননা অর্থনা আদি যোগ দেখুৱাইছে স্বাস্থ্য হানি হ'ব পাৰে কিন্তু কর্মোন্নতি হ'ব কর্মপ্রাপ্তিও হ'ব পাৰে নিবনুৱা সকলৰ ভাল যিকোনো বিষয়ে আপুনি অগ্রগতি লভিব আৰু এই সপ্তাহত ভ্রমণৰ যোগ কিছু আছে কিন্তু সাবধান হওক আৰু বৃহস্পতি বিশেষ শুভ নহয় গতিকে সপ্তাহটো টকা পয়সা হাতলৈ আহিলেও খরচার মাত্রা অত্যধিক হ'ব পাৰিলে দেৱী মন্দিৰত বিশেষকৈ মঙ্গলবাৰ দিনা ৰঙা বৰণৰ এটা চূর্ণী দান দিয়ক আৰু মঙ্গলবাৰ দিনা আপুনি ৰেড কালাৰটো বেছিকৈ ইউজ কৰক আৰু সপ্তাহটোৰ আন কেইটাবাৰত আপুনি পাৰিলে গ্ৰীণ এণ্ড ইয়েলো কালাৰ ইউজ কৰক শুভ নম্বৰ হ'ব 4 এতিয়া আহিছোঁ কৰ্কট ৰাশিলৈ কেঞ্চাৰ ৱান্স এণ্ড কাপছ এই দুখন কাৰ্ড মতে আপুনি এই সপ্তাহত প্ৰায় এভৰিডে সদায় শিৱলিংগত গাখীৰ পানী দিয়ক স্বাস্থ্যপাতি ভালে থাকিব নৱগ্ৰহ মন্দিৰ দৰ্শন কৰক বাধা বিঘিনিৰ মাজেৰে আপুনি আগবাঢ়িব লাগিব সপ্তাহটোৰ মাজভাগত টকা পইচা হাতলৈ আহিব প্ৰেম প্ৰীতিৰ ক্ষেত্ৰত অশুভ ফল বিয়া বাৰুৰ ক্ষেত্ৰত বাধা থাকি যাব আৰু সপ্তাহটোৰ শুভ কালাৰ হ'ব গ্ৰীণ কালাৰ শুভ নাম্বাৰ হ'ব 9 এতিয়া আছোঁ সিংহ ৰাশিলৈ লিঅ' টেম্পাৰেঞ্চ এণ্ড কাপছ এই দুখন কাৰ্ড মতে মাংগলিক কৰ্ম নকৰিব এইটো সপ্তাহত অৱশ্যে কৃষ্ণ মন্দিৰত শৰাই এবাৰ আগবঢ়াব পাৰে যিকোনো দিনা ভাল ফল পাব বাধা বিঘিনিৰ মাজেৰে আপুনি আগবাঢ়িব পাৰিব প্ৰেম প্ৰীতিত শুভ ফল বিয়া বাৰুৰ ক্ষেত্ৰত শুভ ফল এইটো সপ্তাহত বিদ্যাৰ্থীসকলৰ ভুল কিছু থাকি যাব পাৰে মানে ভুল হ'ব পাৰে আৰু সপ্তাহটোত ৰাজনীতিবিদসকলৰ কিন্তু শুভ গতিকে ভাল বেয়াৰ মাজেৰে দেখুৱাই আছে শুভ নাম্বাৰ হ'ব 8 শুভ কালাৰ হ'ব ৰোজ কালাৰ এতিয়া কন্যা ৰাশিলৈ আহক পেণ্টাকলছ এণ্ড দ্য ষ্টাৰ এই দুখন কাৰ্ড মতে পেটৰ দুৰ্বলতা ভুগিব পাৰে যদি আপোনাৰ ডায়েবেটিছ আছে সাৱধান হওক এইটো সপ্তাহত সৰু সুৰা দুৰ্ঘটনাৰ যোগ আছে যদি আপুনি ৰেলৱে কৰ্মচাৰী নতুবা যদি আপুনি বেংক কৰ্মচাৰী তেতিয়া শুভ ফল দিব বিদ্যাৰ্থীসকলে আগবাঢ়িব পাৰিব তীৰ্থ ভ্ৰমণৰ যোগ আছে টকা পইচা হাতলৈ আহিব কিন্তু খৰচাৰ মাত্ৰা অত্যাধিক হ'ব পাৰে পাৰিলে বুধবাৰ দিনা গাই গৰু শাক পাচলি খাব দিয়ক পাৰিলে দেৱী মন্দিৰ দৰ্শন কৰক শুভ নাম্বাৰ হ'ব 3 and 9 শুভ কালাৰ হ'ব ইয়েল' এণ্ড ক্ৰীম কালাৰ হয় আমি মেঘ ৰাশিৰ পৰা কন্যা ৰাশিলৈ ৰাশিফলসমূহ জানিলোঁ এতিয়া মই কিৰণ ডাঙৰীয়া আপোনাক মই সুধিব বিচাৰিছোঁ এই সপ্তাহত কিবা কাম কাজৰ ক্ষেত্ৰত মংগলময় কিবা কথা আছে নেকি অৰ্থাৎ কাম কাজ কৰিলে মংগল কিবা সুফল পোৱা কিবা ব্যৱস্থা আছে নেকি হয় এইটো সপ্তাহত 16 আৰু 17 তাৰিখ মানে 16 জুলাই 17 জুলাইত কিন্তু শুভ কৰ্ম নাই আৰু 18 জুলাই 18 জুলাইত আছে গ্রহ পূজা ক্রয় বিক্রয় আদি শুভকর্ম আছে জলাহরম্ভ রত্নাদি ধারণ নামকরণ জাতকর্ম নৌকা যাত্রা আদি যোগ দেখা যায় ঠিক তেনেকুৱা 19 জুলাই শুক্রবার শুভকর্মর ক্ষেত্র রত্নাদি ধারণ জাতকর্ম নামকরণ নাট্যারম্ভ গ্রহ পূজা শান্তি অস্তন ধান কটা আদি দেখা যায় 20 জুলাই শুভকর্মর ক্ষেত্রত গর্ভাধান দীক্ষা আদি দেখুৱাই আছে 21 জুলাই রত্নাদি ধারণ নামকরণ জাতকর্ম জলাশয় প্ৰতিষ্ঠা গছ ৰোৱা গ্ৰহ পূজা আৰোগ্য স্থান শান্তি উচ্চৰণ ঔষধকৰণ ঔষধ সেৱন আদি দেখুৱাই আছে ঠিক তেনেকুৱা 22 জুলাই শুভকৰ্মৰ ক্ষেত্ৰত জাতকৰ্ম নামকৰণ ৰত্নাদি ধাৰণ আদি দেখুৱাই আছে আজি 16 জুলাই মানে 16 জুলাই 2019 আজি কিন্তু মঙ্গলবার আর রাতে গ্রহণ আছে তার মানে রাতে 12:13:51 গতে গ্রহণ স্টার্ট হব চন্দ্রগ্রহণ আর শেষ হব 4:29:39 4:29:39 শেষ হব গতি গ্রহণ গ্রহণের সময়সাত কোনো যাতে খাদ্য গ্রহণ নকরে খাদ্য গ্রহণ করলে কিন্তু অশুভকারক আৰু গ্ৰহণ শেষ হোৱাৰ পিছত গা পা ধুই ল'ব লাগিব তাৰ পাছত খাদ্য গ্ৰহণ কৰিব পাৰে আৰু আজি যাত্ৰা নাই আদ্য ঋতু হ'লে কিন্তু ঠিক তেনেকুৱা 17 তাৰিখ শুভকৰ্ম নাই কোমোৰা খোৱাটো নিষেধ আৰু তিতাবে কৰি নাখাব যাত্ৰা কিন্তু কালি নাই ৰবিৰ দহা পৰিছে তেনেকুৱা 18 জুলাই কৃষ্ণা দ্বিতীয়া তিথি শ্ৰৱণা নক্ষত্ৰ প্ৰীতিযোগ জন্মত মকৰ ৰাশি কুমিৰৰ অস্থি বিংশতৰী চন্দ্ৰ দেখা পৰিব 19 জুলাই শুক্ৰবাৰ পৰিব কৃষ্ণা তৃতীয়া তিথি ধনিষ্ঠা নক্ষত্ৰ
আয়ুষ্মান যুগ, মকৰ ৰাশি পৰিব সেইদিনাখন, জন্মত মকৰ ৰাশি হ'ব জাতক জাতিকাসকলৰ, কুম্ভীৰৰ অস্থি, দীৰ্ঘত্বৰে মংগলৰ দশা, 20 জুলাই কৃষ্ণা তৃতীয়া তিথি, শতবিষা নক্ষত্ৰ আৰু জন্মত কুম্ভ ৰাশি মনুষ্যৰ অস্থি হ'ব, দীৰ্ঘত্বৰে ৰাহুৰ দশা পৰিব, 21 জুলাই কৃষ্ণা চতুৰ্থ তিথি, শতবিষা নক্ষত্ৰ বা উপকৰণ, দীৰ্ঘত্বৰে ৰাহুৰ দশা, মনুষ্যৰ অস্থি আৰু বৈশ্যবৰ্ণ, 22 জুলাই কৃষ্ণা পঞ্চমী তিথি, পূৰ্বভাদ নক্ষত্ৰ শুভন যুগ তৈতিলকৰণ, জন্মত মীন ৰাশি মনুষ্যৰ অস্থি, দীৰ্ঘত্বৰী বৃহস্পতিৰ দশা পৰিব। প্ৰিয় দৰ্শক, আপোনালোকে বুজি উঠিলে বা গম পালে যে আপোনাৰ সপ্তাহটো মাংগলিক কাম কি কি হ'ব পাৰে, অৰ্থাৎ মংগল কাৰ্য কি কি হ'ব পাৰে, এই সম্পৰ্কে আপোনাক আমি দেখুৱালোঁ। আৰু বৰ্তমান সময়ত আমি পুনৰ আগবাঢ়িছোঁ আমাৰ বাকী 6টা ৰাশি, অৰ্থাৎ তুলা ৰাশিৰ পৰা মীন ৰাশিলৈ এই বিশেষ 6টা ৰাশিৰ ৰাশিফল আমি পুনৰ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। মই কিৰণ ডাঙৰীয়া পুনৰ আপোনাৰ কাষলৈ যাবলৈ বিচাৰিছোঁ আৰু এই বিশেষ 6টা ৰাশি, তুলাৰ পৰা মীন ৰাশি, এই 6টা ৰাশিৰ বিষয়ে আমাৰ ৰাইজক অৰ্থাৎ আমাৰ দৰ্শকক কি ক'ব। এতিয়া হওক প্ৰথমতে তুলা ৰাশি সম্পৰ্কে গৈছোঁ। টেৰট কাৰ্ড মতে তুলা ৰাশিৰ দ্য চেৰিয়ট এণ্ড পেজ অফ চোৰ্চ, এই দুখন কাৰ্ড, এই সপ্তাহটোত চাকৰি বাকৰি যদি আপুনি কৰিছে তেতিয়া পদোন্নতিৰ যুগ, মানে প্ৰমোশ্যন আদিও হ'ব পাৰে, কিন্তু প্ৰবঞ্চকৰ দ্বাৰা ধন হানিৰ যুগ দেখুৱাইছে, পেটৰ দুৰ্বলতাত ভুগিব পাৰে, সাৱধান হওক। এই সপ্তাহটোত বাহিৰলৈ যোৱাৰ যুগ আছে, বিদ্যাৰ্থীসকলৰ ভাল সুযোগ আহিব, নিবনুৱাসকলৰ মধ্যম ফল, অৱশ্যে সপ্তাহটোত অবিবাহিতসকলৰ কিছু অশুভকাৰক, প্ৰেমপ্ৰীতিত অশুভকাৰক, আৰু সপ্তাহটোত ক'লা বস্তুৰ পৰা অকণমান সাৱধান থাকক, বিশেষকৈ ক'লা কুকুৰ, ক'লা মেকুৰীৰ পৰা সাৱধান থকাটো ভাল হ'ব। শুভ কালাৰ হ'ব হোৱাইট, শুভ নাম্বাৰ হ'ব 7। এতিয়া আহিছোঁ 20 ৰাখিলোঁ স্কৰ্পিঅ', পেণ্টাকলছ এণ্ড পেণ্টাকলছ, এই দুখন কাৰ্ড মতে 20 ৰাশিৰ জাতক জাতিকাসকলে বিয়া বাৰুৰ ক্ষেত্ৰত কিছু শুভ ফল পাব, কৰ্মত বাধা যদিও দেখা যায় জটিলতাৰ মাজেৰে আপুনি আগবাঢ়িব পাৰিব, শাৰীৰিক ক্ষেত্ৰত সতৰ্কতা অৱলম্বন কৰক, ব্যৱসায় বাণিজ্যত উন্নতিৰ যুগ দেখা যায়। 20 ৰাশিৰ জাতক জাতিকাসকলে যদি ৰঙা বৰণৰ মিঠাই সন্যাসীজনক খাব দিব পাৰে, সপ্তাহটোৰ যিকোনো দিনা পোৱাৰ লগতে কামটো কৰক আৰু লগত অকণমান ধূপ চাকি দক্ষিণা দি দান্দি দিব, তেতিয়া শুভ ফল পাব, সপ্তাহটোৰ শুভ কালাৰ হ'ব ৰেড এণ্ড মেৰুণ, শুভ নাম্বাৰ হ'ব 7। এতিয়া আহিছোঁ ধনু ৰাশিলৈ, ৱান্স এণ্ড চ'ৰ্চ চেটেৰিয়াছ, শনিৰ চাৰি হাতী চলিছে, গতিকে ধনু ৰাশিৰ জাতক জাতিকাসকলে সাৱধান হওক, শনি মন্দিৰ দৰ্শন কৰক, পাৰিলে সপ্তাহটোৰ শনিবাৰ দিনা শনি মন্দিৰত তিলৰ তেলৰ চাকি আগবঢ়াওক আৰু এই সপ্তাহটোত পাৰিবাৰিক উন্নতি, ব্যৱসায় বাণিজ্য বৃদ্ধি আদিৰ যুগ দেখুৱাইছে, ভ্ৰমণ আদি কৰিব পাৰে, বিভিন্ন ক্ষেত্ৰত সুফল পাব, কিন্তু বাধা বিঘিনিৰ মাজেৰে আপুনি আগবাঢ়িব লাগিব, টকা পইচা হানিৰ যুগ দেখুৱাই আছে, প্ৰতিযোগিতামূলক কৰ্মত আপুনি আগবাঢ়িব পাৰে, বিদ্যাৰ্থীসকলৰো তেনে কৰ্মত শুভ ফল, শাৰীৰিক সমস্যাৰ সন্মুখীন হ'ব পাৰে, কিছু কষ্ট পাব, সাৱধান হওক, আৰু পাৰিলে এটা লোহাৰ আঙুঠি মধ্যমাত পিন্ধিব, শুভ কালাৰ হ'ব স্কাই ব্লু, শুভ নাম্বাৰ হ'ব 1। এতিয়া আহিছোঁ মকৰ ৰাশিলৈ, কেপ্ৰিকৰ্ণ, কাপছ এণ্ড নাইট অফ চ'ৰ্চ, মকৰ ৰাশিৰো শনি চলিছে, গতিকে সাৱধান হওক, পাৰিলে নীলা ৰত্নটো পিন্ধিব পাৰে নতুবা সন্ধ্যামণি পিন্ধক, ভাল ফল পাব, এই সপ্তাহটোত বাধা বিঘিনিৰ মাজেৰে আগবাঢ়িব লাগিব, বিদ্যাৰ্থীসকলে কিছু শুভ ফল লাভ কৰিব পাৰিব, চিকিৎসা বিজ্ঞান, ৰাজনীতি, প্ৰযুক্তিবিদ্যা আদিৰ ক্ষেত্ৰত শুভ ফল, আনে আপোনাৰ প্ৰতিভাৰ স্বীকৃতি দিব, এই সপ্তাহটোত যান বাহনৰ পৰা আঘাতপ্ৰাপ্তিৰ যুগ, গতিকে ড্ৰাইভিং নকৰিব, আৰু সপ্তাহটোত পাৰিলে আপুনি ভ্ৰমণ আদি স্থগিত ৰখাই ভাল হ'ব, নীলাবৰণটো শুভ হ'ব, শুভ নাম্বাৰ হ'ব 7। কুম্ভ ৰাশি, একুৰিয়াছ, পেণ্টাকলছ এণ্ড চ'ৰ্চ, শত্ৰুৰ পৰা সাৱধান হওক, সম্ভাৱ্য বিপদৰ পৰা ৰক্ষা পাব পাৰে, পদোন্নতিৰ যুগ আছে, মৰ্যাদা বৃদ্ধি, গৃহ সুখ আদিৰ কাৰকতা, থট প্ৰবঞ্চকৰ বাবে ধন হানি হোৱাৰ যুগ, সাৱধান হওক, আৰু এই সপ্তাহটোৰ বিদ্যাৰ্থীসকলে বাধা পাব, অৱশ্যে স্বাস্থ্যপাতি মধ্যম, প্ৰেমপ্ৰীতিত শুভ ফল, শুভ নাম্বাৰ হ'ব 3, শুভ কালাৰ হ'ব ইয়াৰ, মীন ৰাশিলৈ আহক, চ'ৰ্চ এণ্ড কাপছ, আপুনি ক্ৰীম কালাৰ, য়েল' কালাৰ, গ'ল্ডেন কালাৰ আদি ইউজ কৰিব পাৰে সপ্তাহটোত, আৰু সপ্তাহটোৰ একেবাৰে শেষ পাৰ্টত আপুনি বাধা বিঘিনি ফেচ কৰিব লাগিব আপোনাৰ, গতিকে সাৱধান হওক, ভ্ৰমণৰ যুগ আছে, শত্ৰুৰ পৰা সাৱধান হওক, বিভিন্ন সমস্যাসমূহ আহি পৰিব কিন্তু আপুনি সমাধান কৰিব পাৰিব, নিবনুৱাসকলৰ ভাল, অৱশ্যে দূৰ ভ্ৰমণত কিছু বাধা আছে, শুভ নাম্বাৰ হ'ব 7,
আৰু এই সপ্তাহটোত কালী মন্দিৰ দৰ্শন কৰক। দক্ষিণা কালী দেৱীৰ মন্দিৰ হ'লে বিশেষ শুভ হ'ব। কালী মন্দিৰত আপুনি ফল মূল, ৰঙা জবা আদি প্ৰসাদ বা দেৱীৰ ওচৰত আপুনি উচৰ্গা কৰক, ভাল ফল দিব। আচলতে কিৰণ ডাঙৰীয়া, মোৰ মনলৈ এটা প্ৰশ্ন আহিছে যে আমি দেখিবলৈ পাওঁ ডক্টৰসকল, যাক নেকি আমি ভগৱানৰ অন্যতা ৰূপ বুলি কওঁ, তেনে সেইসকল ডক্টৰ একাংশৰ বহু শিক্ষিত হয়, বহুত জ্ঞানী হয়, বহুত অভিজ্ঞ হয়, কিন্তু তাৰ মাজতে তেওঁলোকৰ দেখিবলৈ পোৱা যায় যে পেচা যিটো তেওঁলোকে পেচাগত যিটো তেওঁলোকৰ দিশ, এই দিশত যেন তেওঁলোক ক'ৰবাত থমকি ৰৈছে। তেওঁলোকৰ বাবে কিবা গ্ৰহ নক্ষত্ৰ এই বিষয়ৰ ওপৰত কিবা আপুনি ক'ব নেকি? হয়, আপুনি ঠিকে কৈছে। কিছুমান ডক্টৰ আছে আপুনি চাব, এখেতসকলে ভালে চায় পেচেণ্টক, যথেষ্ট মানে আন্তৰিকতাৰে তেখেতসকলে পেচেণ্টক মানে এটা ভাল হেৰি দিব, দিহা পৰামৰ্শ দিব খোজে, কিন্তু দেখা যায় যে প্ৰফেচনেলি তেওঁলোকে আনচাকচেছ, মানে টকা পইচা বেছি অৰ্জন কৰিব নোৱাৰে। সেইটো ক্ষেত্ৰত জ্যোতিষশাস্ত্ৰমতে কিছু প্ৰতিকাৰ আছে। তেওঁলোকৰ গ্ৰহগতি প্ৰথমতে ভাল এজন জ্যোতিষীক দেখাই ল'ব লাগিব, সেইমতে প্ৰতিকাৰ ল'ব পাৰে। নতুবা আমি জনাত ডক্টৰসকলে বেছিকৈ বগা কালাৰৰ কাপোৰ কানি পিন্ধে, কিন্তু ডক্টৰসকলে যদি বাৰ হিচাপে কাপোৰ কানি পিন্ধে, নতুবা যদি বাৰ হিচাপে এটা হেণ্ডকাৰ্চিফ, ৰুমাল এটা হ'লেও যদি নিজৰ লগত ৰাখে, ভাল ফল পাব পাৰে। যেনে দেওবাৰ দিনা ডক্টৰসকলে এটা ৰঙা ৰুমাল লগত ৰাখিব লাগিব, যদি সোমবাৰ হয় বগা কালাৰৰ ৰুমাল ৰাখিব, যদি মঙলবাৰ হয় মানে টিউজডে হয় তেতিয়াও ৰেড নতুবা অৰেঞ্জ কালাৰৰ হেণ্ডকাৰ্চিফ এটা নিজৰ লগত ৰাখিব, যদি ৱেডনেছডে বুধবাৰ হয় তেতিয়া গ্ৰীণ কালাৰ ইউজ কৰিব লাগিব, যদি থাৰ্চডে হয় বৃহস্পতিবাৰ হয় য়েল' কালাৰৰ নতুবা গল্ডেন কালাৰৰ হেণ্ডকাৰ্চিফ এটা নিজৰ লগত ৰাখিব পাৰে, যদি ফ্ৰাইডে হয় তেতিয়া বগা ৰঙৰ নতুবা ক্ৰীম কালাৰ, যদি ছেটাৰডে হয় স্কাই ব্লু, নেভি ব্লু, এনিকাইণ্ড ব্লু, ব্লু কালাৰৰ ৰুমাল ৰাখিব লাগিব। তেনেকুৱা যদি তেওঁলোকে কালাৰ ইউজ কৰে তেতিয়া প্ৰফেচনৰ ক্ষেত্ৰত যথেষ্ট ভাল ফল পাব লাগে। আৰু লগত যদি এখেতসকলে বৃহদ্বাৰকৰ শিপা আৰু বামুণ হাতীৰ শিপা একেলগে ৰূপৰ কবচত নতুবা সোণৰ কবচত ভৰাই বগা হালধীয়া সূতাৰে সোঁহাতত ধাৰণ কৰিব পাৰে, তেতিয়াও কিন্তু প্ৰফেচনেলি যথেষ্ট ভাল ফল আশা কৰিব পাৰে। আচলতে এইখিনি আছিলে আজি আমাৰ এই সপ্তাহটোৰ ৰাশিফলৰ ওপৰত, অৰ্থাৎ জ্যোতিষ শাস্ত্ৰৰ ওপৰত বিশেষ আলোচনা। প্ৰিয় দৰ্শক, পুনৰ অহা সপ্তাহত আপোনালোকৰ কাষলৈ আহিম আপোনালোকৰ দিনটোৰ ৰাশিফল লৈ, আৰু সপ্তাহটোৰ বাবে ৰাশিফল লৈ আমাৰ লগত উপস্থিত থাকিব আমাৰ অতিথি ৰত্নকবীৰ জ্যোতিষী কিৰণ ডাঙৰীয়া। মই কিৰণ ডাঙৰীয়া আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ, আৰু লগতে পুনৰ কৈছোঁ কিৰণ ডাঙৰীয়াৰ লগত যদি আপোনালোকে আপোনালোকৰ সমস্যাসমূহ সমাধানৰ বাবে যোগাযোগ কৰিব বিচাৰে, আমাৰ প্ৰাইম নৰ্থ ইষ্টৰ মেইলত আপোনাৰ সমস্যাসমূহ জনাব পাৰে। লগতে আমাৰ স্ক্ৰীণত থকা কিৰণ ডাঙৰীয়াৰ ফোন নম্বৰত আপোনাৰ সমস্যাসমূহ জনাব পাৰে। ধন্যবাদ, ধন্যবাদ, নমস্কাৰ।